পিকনিক পিকনিক খাই আছোঁ আমি তলত, তাৰপিছত ভিতৰত ছোৱালী দুজনীয়েও মোৰ ল'ৰাটো শুই আছে। শুই থকা অৱস্থাত মানে আমিতো এতিয়া যিমান যি হ'লেও পিকনিক খাই থাকিলে আমিতো চাবই লাগিব না কোন আহিছে কোন নাই। চিধা সোমাই গ'ল, সোমাই গৈ কিনে ভিতৰত গৈ কিনে ছোৱালীকেইজনীক এনেকৈ চুলে বোলে, চোৱা দেখি কিনে সিহঁতি ওলাই গুচি আহিলে, ছোৱালীকেইজনীয়ে চিঞৰিলে ওলাই গুচি আহিলে। তাৰপিছত আহিলোঁ মই বোলো ভাইটি তুমি ক'লৈ আহিছিলা, তোমাৰ কি নাম, তুমি যে আমাৰ ঘৰত সোমালা, তুমি কাৰ ঘৰত সোমাইছা বাৰু, সেনেকৈ ক'লোঁ। তেতিয়া সি কৈছে কি বোলে, তই কোন বোলে মোক এনেকৈ দম দিছে, তই কোন বুলি কৈ মোক ডাইৰেক্ট এনেকৈ ধৰি লৈছে বুকুত। মই তেতিয়া কৈছোঁ তুমি যে মই ভাল বিহেভ তুমি নাজানা হে, মাইকী মানুহক কেনেকৈ হেৰি বিহেভ কৰিব লাগে, তুমি যে মোক ডাইৰেক্ট বুকুত ধৰিলা, তোমাক কি কোনটো সাহস পালা, তুমি ক'ত সাহস পালা বুলি ক'লোঁ। তেতিয়া সি কৈছে কি, তই বোলে চুপ থাক বোলে, ৱাই মোৰ ঘৰত সোমাইছা তুমি, মোৰ ঘৰলৈ আহিছা আকৌ মোকে ওলটাই দম দিছা, সেইটোতো হ'ব নোৱাৰে ন কেতিয়াও, কাৰণ মোৰ মানুহজন নাথাকে, মইতো অকলে থকা মানুহ ন, মোৰ মানুহজন ৰাতি আহে, মোক অকলে থকা অৱস্থাত সি যদি মাৰ্ডাৰ কৰি থৈ গ'ল হয় বা ৰেপ কৰি থৈ গ'ল হয় কোনে সেইটো ৰিস্ক ল'লে হয়, সেইটোতো ৰিস্ক ল'ব নোৱাৰে না কোনো। এতিয়া মোৰ ঘৰত সোমাইছে যেতিয়া নেকি মই তাক সেইটো ষ্টেটমেণ্ট ল'লোঁ, সেইকাৰণে মানে এতিয়া আপোনালোকক হেৰি সহায়ত এতিয়া সিহঁতি মানে সেইটো মোক কৰিবলৈ আহিছে। তিনিজন আহিছিলে, তিনিজন ল'ৰা আহিছে, একচুৱেলি বিনোদ মই নামটো সিহঁতি কৈ দিছোঁ, সেই বিনোদ নামৰ সেই ল'ৰাজন, সেই ল'ৰাজনৰ পৰাই ইজন ল'ৰাই মাৰ খালে জানা, সেই ল'ৰাজন মানে ইমানেই বিহেভ বেয়া, ইমান বিহেভ বেয়া, মই তাক সেইদিনাখন তাক মই লেংটাকৈ কোপাম বুলি ভাবিছিলোঁ, চালা সিয়ে মোক হাত দিব আহিছে। মতা মানুহ এটা হৈ কিনে মাইকী মানুহক কেনে বিহেভ কৰিব লাগে নাজানে, মাক বাপেকৰ সিহঁতক হেৰি শিক্ষা দিয়া নাই মাক বাপেকে, সেনেকুৱা কৈ কিনে মই তেতিয়া সেনেকৈ মই কৈ মেলি আহিলোঁ। তাৰপিছত তিনিজন ল'ৰা আহিলে, তিনিজন ল'ৰা এজনটো চিধা পলাই দিলে, সিহঁতে দুজনক সি ফচাই কিনে মানে এজন পলালে। এতিয়া যোনজন পলালে সেই ল'ৰাজনক আনক, সেই ল'ৰাজনো লাগিব না, কাৰণ সেই ল'ৰাজনে হেনো সিহঁতক আনিছে। আমি সুধিছোঁতো কি দুজনৰ নাম নাজানো মই, কিন্তু এইটো কি কয় এইটো বিনোদ নামৰ ল'ৰাজনক মই ভালকৈ চিনি পাইছোঁ। ক'ব বিচাৰিছোঁ এজনী লেডিজ মানুহৰ ঘৰত নিজেই আহি কিনে সোমাইছে এজনী, মই অকলে থকা মানুহ, অকলে থকা মানুহৰ ঘৰত যেতিয়া নেকি সোমাইছে প্ৰশাসনক, মই এইটোৱে বিচাৰোঁ যে আমাক ন্যায় লাগে, ন্যায় লাগে আমাক, কাৰণ ভৱিষ্যতে মোৰ ঘৰত আজি সোমাইছে নেক্সট আকৌ আহিব পাৰে, সেইকাৰণে মই প্ৰশাসনক এই প্ৰাৰ্থনা কৰিছোঁ যে মোক ন্যায় দিয়ক। হয়, আচলতে আমি এটা ভিডিঅ' প্ৰত্যক্ষ কৰিছোঁ, ছ'চিয়েল মিডিয়াত খুবেই চৰ্চিত হৈ আছে আচলতে ভিডিঅ'টো, আৰু মানুহৰ মোবাইলে মোবাইলে এতিয়া সেই ভিডিঅ'টো খুব উৰি ফুৰিছে। গতিকেলৈ আমি কওঁ যে এই ভিডিঅ'টোৱে আচলতে এটা বস্তু আমাক বুজাই দিছে যে আচলতে ডুমডুমাত নাৰী দেহ ব্যৱসায় কিবা চলি আছে নেকি। তো এই বিষয়টোত আচলতে নাৰী দেহ ব্যৱসায় বুলি কোৱাৰ লগে লগে কিন্তু আজি অতীতৰ পৃষ্ঠা চালে কিন্তু গম পোৱা যায় যে কেইবাটাও এনেকুৱা ধৰণৰ ঘটনাৰ লগত সংগত কেছ ৰুজু কৰা কিবা তথ্য হয়তো ডুমডুমা থানাত থাকিব, আৰু ডুমডুমা আৰক্ষী প্ৰশাসনে এই বিষয়টোত গম পাব। কিন্তু আমি এটা কথা কওঁ যে যিকেইজন ব্যক্তি সেই ভিডিঅ' ফুটেজটোত ওলাইছে আছে, এই ব্যক্তিকেইজন কিন্তু এটা কথা স্পষ্ট, টকাৰ ৰাগীত মাতাল হৈ পেলাই আচলতে টকাৰ যেতিয়া অহংকাৰ মূৰত ধৰে তেতিয়া আচলতে এই নাৰী দেহ ব্যৱসায় ডুমডুমাখন লেতেৰা কৰিবলৈ এটা পৰিৱেশ সৃষ্টি কৰিবলৈ চেষ্টা কৰিছে। গতিকে আমি কওঁ যে ইয়াত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এনেকুৱা ধৰণৰ কাৰণ কোনো কাৰণতে গ্ৰহণ কৰিব নোৱাৰে। আমি এটা কথা কৈছোঁ যে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ ডুমডুমা আঞ্চলিক সমিতিয়ে ইয়াৰ ওপৰত যদি ডুমডুমা আৰক্ষী প্ৰশাসনে বিহিত ব্যৱস্থা গ্ৰহণ নকৰে কিন্তু আমি নিজাববীয়ভাৱে আমি কেছ ৰুজু কৰিবলৈ আমি বাধ্য হ'ম, কাৰণ আমাৰ কথা এটা স্পষ্ট, এখন সুন্দৰ ধুনীয়া আচলতে বিভিন্ন কলা কৃষ্টি সংস্কৃতিৰে ভৰপূৰ এটা ডুমডুমা অঞ্চল, আৰু এই ডুমডুমা অঞ্চলত এনেকুৱা নাৰী দেহ ব্যৱসায় কলংকিত অধ্যায় ৰচিবলৈ যাব কোনোবাই, আমি কিন্তু শান্তি হাত হাতে সাৱতি বহি নাথাকোঁ।